জান গুড মৰ্ণিং কেতিয়াকে আহিবা যাম ৰবা অতি সোনকালে যাম তোমাক বহুত দিনে এটি দেখাই পোৱা নাই না যাম অতি সোনকালে যাম ঠিক আছে যা আই যা দুখ চুখ নকৰিবি সি আগৰ পৰাই এনেকুৱা যা এতিয়া ভাত বনাগে মাই ভাত হৈছে খাই বাপ্পা আহিছি না আছি দে মই তাক ভাত খাবা মাতক দে তই ভাতকেইটা বাঢ়গে যা বিয়া বিয়া বুলি বহুতে ছুটি হ'ল মায়ে কালিৰ পৰা ডিউটিতে যাব লাগিব দে বাচ্চা ভালে হৈছে দে এইকো লৈ যাবি একলা একলাই মন মাৰি থাকিব এই মই নিকিনে কি কৰিম দিনটো মই অফিচতে থাকিম তই একলাই থকা এইটো তোৰ লগতে ৰাখি থৈ দিবি মায়ে মই যাওঁ দে তহঁতে থাকবি যা বাচ্চা ভাতে যা ইমান দিনে চাগে মোলৈ মনতে পৰা নাই ন তোমাৰ নহয় আৰু সুখ হৈছিল যে এতিয়া আহি গ'লে নহয় আৰু চিন্তা নাই সি ফোন কৰা নাই নেকি তেহেঁতে ফোনে কৰা নাই বাই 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 তই আহিছ সৰু বচোন বাবা চালে বিয়নীহঁত আছে ন মাই ফালে ভিন্দৰ খবৰ কি ভিন্দৰে খবৰে নাই ক'ত বা কি কৰিছে মই তাক একবাৰ ফোন কৰোঁ দিছোন মোবাইলটো ফোনটো দেখোন ই ৰিচিভে কৰা নাই কাইলৈ নহ'লে বা যাম দে এও আহিল বিয়া হবার পৰাই দেখোন তই ফোন চোন নকৰাই হলি তহঁতে আছে মোক ক'ব লাগে মই আনবা গেলো হয় নহয় ইমান কষ্ট কৰি আহিব লাগিছিল খবৰ পাতি নেদ কৰি আহিব বাপা এইটো কোন মই সিহঁতৰ মিছেছ মমছ তই কি কৰা ইটো তিৰি তোমাৰ মাইক হয় এইটোৱে মোৰ পত্নী তে মই কম থাক তোৰ পত্নীৰ লগত গেট লছ মোক আৰু তই কণ্টেক্ট নকৰিবি ঘিণ লাগছে তোক মোৰ ল'ৰা বুলি ক'বা নাজানি তয়ে মোৰ লগত থাকিবি তয়ে মোৰ ল'ৰা হৈ থাকিবি